মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ৱৰ্ল্ড ক্লাছ বেষ্ট মটিভেশ্যনেল ৰিয়েল ষ্টৰী এটাৰ বিষয়ে আলোচনা কৰিম। ইংৰাজীত এষাৰ কথা আছে, হুৱেন ইউ টক ইউ আৰ ৰিপিটিং হোৱাট ইউ অলৰেডি ন' বাট হুৱেন ইউ লিচেন ইউ মে লাৰ্ণ ছামথিং নিউ। পৃথিৱীৰ এনেকুৱা এজন এথলিটৰ বিষয়ে ক'ব গৈ আছোঁ যিটো শুনিলে গাৰ্ণম শিয়ৰি উঠিব, যিজনৰ জীৱনত প্ৰত্যাহ্বান, বাধা, বিপৰীত পৰিস্থিতি আদি থকাৰ পিছতো ইচ্ছাশক্তি, আত্মবিশ্বাস, কঠোৰ পৰিশ্ৰম, একাগ্ৰতা, মনোবল, বিশ্ব বিজয়ী হোৱাৰ সপোন ইমানেই মজবুত আছিল যে এদিন সেইটো বাস্তৱায়িত কৰি দেখুৱাইছিল। ব্যক্তিজনৰ নাম হ'ল কেৰলিটা কাক্স, যাৰ জন্ম হৈছিল হাংগেৰীত 1910 চনৰ 21 জানুৱাৰীত। বাল্যকাল তথা স্কুলীয়া জীৱনত পিষ্টল শ্বুটিং কৰি ভাল পাইছিল আৰু শিক্ষা জীৱন হাং কৰি 1936 চনত হাংগেৰিয়ান আৰ্মীত জইন কৰিছিল আৰু তেতিয়ালৈ নেশ্যনেল চেম্পিয়নশ্বিপসমূহ জিকি বিভিন্ন এৱাৰ্ডো অৰ্জন কৰিছিল। কিন্তু তেওঁৰ আচল সপোন আছিল বিশ্ব বিজয়ী হোৱা, অৰ্থাৎ অলিম্পিক গেমছত গোল্ড মেডেল অৰ্জন কৰা। দেশবাসী তাৰ প্ৰতিভা সম্পৰ্কে অৱগত হৈছিল আৰু দেশবাসীৰ সপোন হৈ পৰিছিল কেৰলিটা কাক্স। কিন্তু দুৰ্ভাগ্যবশতঃ 1936 চনৰ অলিম্পিকত সি পাৰ্টিচিপেট কৰিব নোৱাৰিলে, কাৰণ হি ৱাজ ছাৰ্জেণ্ট, অনলি কমিছন্ড অফিচাৰ্ছ ৱেৰ এলাউড টু কম্পিট এট দেট টাইম ইন হাংগেৰী। জীৱনত প্ৰথম বাধাৰ সন্মুখীন হ'ল, কিন্তু সপোন জীয়াই ৰাখি প্ৰেক্টিচ জাৰি ৰাখিলে আৰ্মীত থাকিও। সৌভাগ্যক্ৰমে বাৰ্লিন গেমছৰ পিছত ৰাস্তা খোল খালে আৰু 1940 চনৰ অলিম্পিকৰ বাবে দৃঢ় সংকল্পবদ্ধ হয় ৱৰ্ল্ডৰ বেষ্ট শ্বুটাৰ হিচাপে নিজক প্ৰতিষ্ঠা কৰাৰ বাবে। কিন্তু 1938 চনত হঠাৎ এদিন আৰ্মি কেম্পত ট্ৰেইনিং কৰাৰ সময়ত হেণ্ড গ্ৰেনেড এটা তাৰ সোঁহাতত ব্লাষ্ট হয় আৰু হস্পিটেলাইজড হয়। ডক্টৰৰ পৰামৰ্শ মতে সোঁহাতখন কাটি পেলাব লগা হয়। লগে লগে তাৰ জীৱনলৈ ঘোৰ অন্ধকাৰ নামি আহে আৰু ছেকেণ্ড টাইম ডাঙৰ প্ৰত্যাহ্বানৰ সন্মুখীন হয়। কেৰলি তথা দেশবাসীৰ সপোন যেন চুৰমাৰ হৈ গ'ল। এমাহ হস্পিটেলত থাকি ঘৰ বতাৰ পিছত তাৰ সন্মুখত ৰাস্তা আছিল দুটা। প্ৰথমটো হ'ল ভগৱান বা ভাগ্যক দোষাৰোপ কৰি ব্যৰ্থতাৰ পৰিচয় লৈ হতাশাৰে জীৱনৰ বাকী দিনবোৰ পাৰ কৰা, নাইবা দ্বিতীয়টো হ'ল যিটো নাই তাক লৈ চিন্তা কৰা এৰি যিটো আছে তাক লৈ চিন্তা কৰা, ফোকাছ কৰা, বেষ্ট এফৰ্ট দিয়া আৰু পজিটিভ এটিটিউড লৈ সপোন জীয়াই ৰখা। ইংৰাজীত এষাৰ কথা আছে, ষ্ট্ৰং মাইণ্ডছ ডিছকাছ আইডিয়াছ, এভাৰেজ মাইণ্ডছ ডিছকাছ ইভেণ্টছ, উইক মাইণ্ডছ ডিছকাছ পিপল। কেৰলি আছিল ষ্ট্ৰং মাইণ্ড ছেটিং পাৰ্চনেলিটিৰ, যাৰ বাবে অৱশেষত সিদ্ধান্ত ল'লে মোৰ টাৰ্গেট ড্ৰিম ধ্বংস হ'ব নিদিওঁ, এট এনি কষ্ট উইনাৰ হ'বই লাগিব। সংঘৰ্ষ আৰম্ভ হ'ল, সপোন বাস্তৱায়িত কৰাৰ উদ্দেশ্যে সি গোপনে এবছৰকাল প্ৰেক্টিচ কৰিলে। সেইখন হাত লৈ যিখন হাতেৰে কোনোদিন লিখি পোৱা নাছিল, সেইখন দুৰ্বল হাত পৃথিৱীৰ বেষ্ট শক্তিশালী হেণ্ড তৈয়াৰ কৰিব বুলি। প্ৰথম অৱস্থাত যথেষ্ট অসুবিধা আৰু কষ্ট হৈছিল, কিন্তু মানুহজন ইমানেই ডেডিকেটেড আছিল যে ঠিক এবছৰ পিছত 1939 চনত হাংগেৰী নেশ্যনেল চেম্পিয়ন শ্বুটিং কম্পিটিশ্যন অনুষ্ঠিত হয় আৰু সকলোকে আচম্বিত কৰি তাত গৈ উপস্থিত হয়। অন্য প্ৰতিযোগীসকলে তাক চাই সমবেদনা জ্ঞাপন কৰে আৰু কয়, আমাক অভিনন্দন দিব আহিছা নেকি? উত্তৰত কেৰলি কয়, নো, ৰেডি হোৱা, মই তোমালোকৰ লগত প্ৰতিযোগিতা কৰিম। সকলো অবাক হৈ যায়। প্ৰতিযোগিতাত বাকীবিলাকে শক্তিশালী বেষ্ট হেণ্ডেৰে কম্পিট কৰিছিল, কিন্তু অৱশেষত জিকিছিল দ্য ওৱান এণ্ড অনলি লেফ্ট হেণ্ডেড মেন কেৰলি। বন্ধুসকলে সুধিলে, কেনেকৈ এখন হাতেৰে গোপনে প্ৰেক্টিচ কৰি জিকিলা? উত্তৰত ক'লে, মানুহক জনাই প্ৰেক্টিচ কৰিলে মোক এনকাৰেজ নকৰে, ডিছকাৰেজহে কৰিব। ইয়াৰ উপৰি ধৈৰ্য আৰু ইচ্ছাশক্তিৰ ফলত আজি দুৰ্বল একমাত্ৰ হাতটোক ষ্ট্ৰং হেণ্ড তৈয়াৰ কৰিছোঁ। কেৰলি তথা দেশবাসীৰ সপোন আকৌ জাগি উঠিল 1940 চনৰ অলিম্পিকলৈ। কিন্তু নিয়তিৰ কি খেলা, ডিউ টু ছেকেণ্ড ৱৰ্ল্ডৰ অলিম্পিক গেম কেঞ্চেল হয়, কেৰলিৰ সপোন আকৌ বাধাগ্ৰস্ত হ'ল। হতাক নহয়, সমস্ত ফোকাছ কৰিলে 1944ৰ অলিম্পিকলৈ। কিন্তু দুৰ্ভাগ্য তাৰ পিছাৰা নাছিল, কাৰণ ছেকেণ্ড ৱৰ্ল্ডৰ বাবে আকৌ অলিম্পিক গেম কেঞ্চেল হয়। কিন্তু সপোন ধৰি ৰাখি সম্পূৰ্ণ ফোকাছ কৰিলে 1948ৰ অলিম্পিকলৈ আৰু তাৰ বাবে পূৰ্ণোদ্যমে প্ৰেক্টিচ জাৰি ৰাখিলে। কিন্তু সেই সময়ত তাৰ সন্মুখত এটা ডাঙৰ প্ৰত্যাহ্বান আহিল, সেইটো হ'ল বয়স, কাৰণ কেৰলিৰ বয়স তেতিয়া 38 বছৰ হৈছিল আৰু টেলেণ্ট আৰু ইয়ং এথলিটৰ লগত কম্পিটিশ্যন কৰিব লগা হৈছিল। কিন্তু সি পিছুৱাই অহা নাছিল, কাৰণ ইচ্ছাশক্তি আৰু কঠোৰ পৰিশ্ৰম আৰু আত্মবিশ্বাসে তাক অদম্য সাহসী বনাইছিল। অৱশেষত ধৈৰ্যৰ অন্ত পৰিল আৰু 1948 চনৰ অলিম্পিকৰ সেই দিনটো আহিল। তেতিয়া পৃথিৱীৰ বেষ্ট শ্বুটাৰ হিচাপে খ্যাত আৰ্জেণ্টিনাৰ কাৰ্লোছ ভেলেণ্টিয়ে কেৰলিক সমবেদনা জ্ঞাপন কৰিলে আৰু সুধিলে, কিয় আহিছা ইয়াত? উত্তৰত কেৰলিয়ে ক'লে, আই এম হিয়াৰ টু লাৰ্ণ হাউ টু বিকাম এ ৱৰ্ল্ড চেম্পিয়ন। প্ৰতিযোগিতা আৰম্ভ হ'ল, আন আন প্ৰতিযোগীয়ে নিজৰ শক্তিশালী বেষ্ট হেণ্ডেৰে কম্পিট কৰিলে আৰু কেৰলিয়ে অনলি লেফ্ট হেণ্ডেৰে কম্পিট কৰি বিশ্বৰ সকলোকে হৰুৱাই 25 মিটাৰ ৰেপিড ফায়াৰ পিষ্টল শ্বুটিং কম্পিটিশ্যনত গোল্ড মেডেল অৰ্জন কৰিলে আৰু গোটেই বিশ্ববাসীয়ে তাক হিৰো হিচাপে অভিনন্দন দিলে। কাৰ্লোছ ভেলেণ্টিয়ে তাক কংগ্ৰেচুলেট কৰিলে আৰু ক'লে, ফ্ৰেণ্ড, বহুত শিকিছা। কিন্তু কেৰলি ইয়াতে ক্ষান্ত নহৈ আকৌ সপোন ৰচিলে 1952 চনৰ অলিম্পিকলৈ।
আর সম্পূর্ণ প্রস্তুতি চলালে। ইংরেজি দেখার কথা আছে রিয়েল উইনার্স ডোন্ট স্টপ আনটিল দ্য লাস্ট ডে অফ দিয়ার লাইফ। 1952 চনের অলিম্পিকর সেই দিন আকৌ আহিল আর কনজিকিউটিভ টু টাইমস গোল্ড মেডেল অর্জন করে পৃথিবীত ইতিহাস রচিলে দ্য ওয়ান অ্যান্ড অনলি লেফট হ্যান্ডেড ম্যান ক্যারোলি টেকাক্সে। কার্লোস ভেলেন্টিয়ে আকৌ কংগ্রেচুলেট করলে আর কলে ইউ হ্যাভ লার্নড মোর দেন এনাফ, নাও ইটস টাইম টু টিচ মি। ডিয়ার ফ্রেন্ডস, হিন্দি দেখার কথা আছে সংঘর্ষকে সময় আদমি আকেলা হতা হ্যায় লেকিন সফলতাকে বাদ দুনিয়া উসকে সাথ হতে হ্যায়। লুজার বা ব্যর্থজনের হাজারটা বাহানা বা এক্সকিউজেস থাকে কিন্তু উইনার বা সফল ব্যক্তির এটাই রিজন থাকে, সেইটো হল হাউ টু উইন। ক্যারোলির ডিকশনারিত ইম্পসিবল শব্দ নাই, তেওর মতে আই এম পসিবল। ইংরেজি দেখার কথা আছে উইনার চলে সার্চ ফর এ সলিউশন বাট লুজার চলে সার্চ ফর এন এক্সকিউজ। পৃথিবীয় ক্যারোলিক গোল্ড মেডেল উইনার হিসাবে না জানে, মানুষে জানে এখন হাত হেরুয়াই বিকলাঙ্গ হয়ে বাও হাতে কেনেকে গোল্ড মেডেল অর্জন করিলে। হ্যালো ভিউয়ার্স, গল্পটার পর প্রাপ্য শিক্ষা হল প্রত্যেকজন মানুষের টার্গেট গোল ড্রিম স্পষ্ট হব লাগে, যিকোনো প্রত্যাহ্বানক মোকাবিলা করব লাগে। প্রকৃতি আমাক যিখিনি দিছে তাক লৈ ফোকাস করিব লাগে আর যি দিয়া নাই তাক লৈ ভাবি সময় নষ্ট করিব নালাগে। সফলতা অর্জন করার আগতে বহুতে হাহিব আন্ডারএস্টিমেট করিব কিন্তু সফলতার পিছত সকলে কংগ্রেচুলেট করিব। সো ডিয়ার গাইস, জিতেগা ওহি যো জিন্দগি মে কুছ কারকে দিখায়গা। ডিয়ার ফ্রেন্ডস, অলওয়েজ বি পজিটিভ, থিঙ্ক পজিটিভ এন্ড ডো পজিটিভ। লগতে কামটোর প্রতি ইন্টারেস্টেড, কমিটেড, রিপিটেড হয়ে হাইস্ট ওয়ার্ক এথিক্সত কাম করিলে জীবনত সফলতা নিশ্চিত হব। বহুত বহুত ধন্যবাদ।